মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ বাক্সাৰ তামুলপুৰত আজি পাঁচ গৰাকী লোক কৰোনাত আক্ৰান্ত তামুলপুৰ বাৰেগাঁৱৰ দমন নাৰ্জাৰী বয়স 52 বছৰ গান্ধীবাৰৰ প্ৰবীণ বৰু বয়স 40 বছৰ স্যামসাং বৰু 33 বছৰ আশাকৰ্মী জুষ্টিলা ব্ৰহ্ম 40 বছৰ আৰু জুনু বসুমতাৰী 27 বছৰ আমি পুনৰবাৰ জনাইছো বাক্সা লাইভৰ দৰ্শকসকলক বাক্সাৰ তামুলপুৰত আজি পাঁচ গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে তামুলপুৰ বাৰেগাঁৱৰ দমন নাৰ্জাৰী বয়স 52 বছৰ গান্ধীবাৰৰ প্ৰবীণ বৰু 40 বছৰ স্যামসাং বৰু বয়স 33 বছৰ আশাকৰ্মী জুষ্টিলা ব্ৰহ্ম বয়স 40 বছৰ আৰু জুনু বসুমতাৰী 27 বছৰ তামুলপুৰত কোভিড 19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাত অঞ্চলটোত আতংকৰ সৃষ্টি কৰিছে অঞ্চলটোত গদ সংক্ৰমণ ঘটা বুলি সন্দেহ প্ৰকাশ কৰিছে ৰাইজে তৎসত্ত্বেও কিন্তু ৰাইজ সচেতন হোৱা পৰিলক্ষিত হোৱা নাই সামাজিক দূৰত্ব ভুলৰে মুহাৰি বিভিন্ন স্থানত ৰাইজে ভিৰ কৰা দেখা গৈছে বহু লোকে মাস্ক পৰিধান নকৰাকৈ ঘূৰি ফুৰা পৰিলক্ষিত হয় নিউজ ডেস্ক ৰিপৰ্ট বাক্সা লাইভ।